নমস্কাৰ বন্ধু বান্ধৱীসকল আজি মই এটা কাহিনী ক'বলৈ ওলাইছোঁ কাহিনীটো হৈছে তুলসী দাসৰ বিষয়ে তুলসী দাস কোন আছিল তুলসী দাসে কেনেকৈ নিজৰ পত্নীক এৰি থৈ গৈছিল আৰু তুলসী দাস কেনেকৈ ভগৱান ৰামক লগ পাইছিল কলি যুগত হনুমানক লগ পাইছিল এইয়া সকলো কথা মই আজি ক'ম আহক কাহিনীটো জানো তুলসী দাস জন্ম হৈছিল পোন্ধৰশ একাৱন্ন চনত তেওঁ এজন লেখক হোৱাৰ লগতে কবিও আছিল ৰাম কথা মানচ হনুমান চালিচা এই গ্ৰন্থবিলাক সংস্কৃতৰ পৰা থলুৱা ভাষালৈ লিখি উলিয়াইছিল তেওঁক ৰামায়ণত থকা বাল্মিকীৰ অৱতাৰ বুলিও কোৱা হয় তাক আমি তেওঁৰ বিষয়ে জানো তেওঁ যেতিয়া জন্ম হৈছিল জন্ম হোৱাৰ লগে লগে বত্ৰিছটা দাঁত আছিল এনেই নৱজাত শিশু কোনো দাঁত নাথাকে কিন্তু তেওঁৰ জন্ম হোৱাৰ লগে লগে বত্ৰিছটা দাঁত আছিল আৰু জন্ম হোৱাৰ কেইবছৰমান পিছতে মাক দেউতাক ঢুকালে তেওঁৰ নিজৰ বুজিবলৈ কোনো নাইকিয়া হ'ল আৰু গাঁৱৰ মানুহেও অমংগলীয়া ল'ৰা বুলি তেওঁ গাঁৱৰ পৰা উলিয়াই দিলে তেওঁ গাঁৱৰ পৰা যেতিয়া ওলাই গল ভিক্ষা মাগি জীৱন কটাবলৈ ধৰিলে কোৱাৰ মতে এদিন ভিক্ষা নাপায় লঘোণে থাকিছিল তেতিয়া মা সীতাই নিজে আহি ভোজন দি থৈ গৈছিল এনেকৈয়ে তুলসী দাস যেতিয়া ডাঙৰ হল বিয়া পাতিলে পত্নীৰ নাম আছিল ৰত্নাৱতী তেওঁৰ আপোন বুলিবলৈ কোনোৱে নাছিল বিয়া পতাৰ পিছত যেতিয়া পত্নীৰ পৰা মৰম পালে তেতিয়া ভাবিছিল এওঁৱে মোৰ গোটেই সংসাৰ এওঁৰ বাহিৰে মোৰ কোনো নাই এই বুলি তেওঁৰ পত্নীক বহুত মৰম কৰিছিল বিয়া পতাৰ পিছত তেওঁলোকৰ এটা নিয়ম আছিল পত্নী মাকৰ ঘৰলৈ কেইদিনমান থকাকৈ যোৱাৰ নিয়ম আছিল সেইকাৰণে তুলসীদাসৰ পত্নী ৰত্নাৱতীৰ ভায়েক আহিল ৰত্নাৱতীক নিবলৈ তাৰপিছত ৰত্নাৱতীয়ে ভায়েকৰ লগত কেইদিনমানৰ কাৰণে মাকৰ ঘৰলৈ গুচি গ'ল পত্নী মাকৰ ঘৰলৈ যোৱাৰ পিছত তুলসী দাস অকলশৰীয়া হৈ পৰিল পত্নী যোৱাৰ কেইঘণ্টামানৰ পাছতে তুলসী দাসে ভাবিলে তেওঁ ইয়াত থাকিব নোৱাৰে কিন্তু মইতো যাব পাৰোঁ এই বুলি ভাবি তুলসীদাসে পত্নীৰ ঘৰলৈ যাবলৈ ওলাল সেই সময়ত বতৰ বেয়া আছিল গধূলি হৈছিল আৰু তুলসী দাসে খোজ কাঢ়ি পত্নীৰ ঘৰলৈ যাবলৈ ওলাল যাওঁতে যাওঁতে আন্ধাৰ হ'ল নদীখন পাৰ হ'বলৈ নাও নাই কেনেকৈ পাৰ হ'ম ভাবিলে সেই সময়তে তুলসী দাসে দেখিলে সেইফালেদি এটা মৰা ঘৰ পাৰ হৈ গৈছে আৰু তুলসী দাসে পত্নীৰ দুখত ইমানেই পাগল হ'ল যে ঘৰটো নাও বুলি ভাবি ধৰি ধৰি গোটেই নদীখন পাৰ হৈ গ'ল গৈ গৈ পত্নীৰ ঘৰ পালেগৈ তুলসী দাসে জানিছিল যে তেওঁৰ পত্নী ওপৰৰ ৰুমত থাকে তাৰপিছত পত্নীৰ ঘৰলৈ গৈ ভাবিলে এতিয়া মই ওপৰলৈ কেনেকৈ যাম আগফালে গ'লে সকলোৱে দেখিব মোক গালি দিব লাজ পাম আজি আহিছেহে পত্নী আজিয়েই আহিছে এইবুলি সকলোৰে আগত লাজ পাম এইবুলি ভাবি খিৰিকীৰ ফালে পাৰ হ'বলৈ পত্নীৰ ৰুমলৈ যাবলৈ চেষ্টা কৰিলে সেই সময়ত খিৰিকীত এটা সাপ ওলমি আছিল আৰু তুলসী দাসে ভাবিলে মোক ৰছী দিছে পত্নীয়ে পাৰ হ'বলৈ কাৰণে সেইকাৰণে হাতটোত ধৰি খিৰিকীখন পাৰ হৈ গ'ল পত্নীয়ে তুলসী দাসক খিৰিকীৰ পৰা পাৰ হৈ অহা দেখি আচৰিত হ'ল আৰু সুধিলে কেনেকৈ আহিলা কিয় আহিলা তেতিয়া স্বামীয়ে ক'লে মই তোমাক এৰি থাকিব নোৱাৰিলোঁ মই সেইকাৰণে আহিলোঁ পত্নীয়ে ক'লে নদীখন কেনেকৈ পাৰ কৰিলা তুলসী দাসে ক'লে কেলৈ তুমি নাওখন পঠিয়াইছিলা নহয় পত্নীয়ে ক'লে মই কেতিয়া নাও পঠিয়াইছিলোঁ তেতিয়া তুলসী দাসে গম পালে যে সেয়া মৰা হৰ আছিল খিৰিকীখনত পত্নীয়ে সাপটো দেখি যেতিয়া মাটিত পেলাই দিলে তেতিয়া গম পালে যে সেয়া ৰচীন আছিল সাপ আছিল টোপনিৰ পৰা খকামকাকে উঠি পত্নীয়ে তুলসী দাসক ক'লে পত্নীয়ে ক'লে ইমান মৰম মুখ কৰাতকৈ ভগৱান ৰামক কৰাহেঁতেন আজি আপুনি এই জীৱনৰ নাওখন পাৰ হৈ যাব পাৰিলেহেঁতেন এই কথা শুনি তুলসী দাসে অলপ সময় ৰখি গ'ল তাৰপিছত ভাবিবলৈ ধৰিলে পত্নীয়ে সঁচা কথাই কৈছে মই যদি পত্নীক ভাল পোৱাতকৈ ভগৱানক ভাল পালোঁহেঁতেন মোৰ কিমান উন্নতি হ'লহেঁতেন পত্নীক ভাল পাই মই কি পাম পত্নীক ভাল পালে কেৱল শৰীৰ ভোগ কৰাৰ ইচ্ছা হ'ব ইচ্ছা আজিয়েই হ'ব কাইলৈ আকৌ হ'ব ইচ্ছা কেতিয়াও শেষ নহয় তাৰ বাহিৰে আৰু মই কি পাম এইবুলি ভাবি তুলসী দাসে পত্নীৰ ঘৰৰ পৰা ওলাই গুচি গ'ল আৰু পিছফাললৈ ঘূৰি নাচালে পত্নীক এৰি গুচি গ'ল তাৰ পৰা গৈ তুলসী দাসে চিধা প্ৰয়াগৰাসলৈ গুচি গ'ল প্ৰয়াগৰাসত স্নান কৰি গোটেই ভাৰতৰ তীৰ্থস্থানৰ যাত্ৰা কৰিলে আৰু লাহে লাহে ধৰ্ম প্ৰচাৰ কৰিবলৈ ধৰিলে তাৰপাছত লিখিবলৈ ধৰিলে আগতে কৈছোঁ যে তেওঁৰ বাল্মিকি ৰূপ আছিল তেওঁ তেটা যুগত ৰাম সীতাৰ কথা লিখিছিল আৰু তেওঁ ৰামায়ণৰ কথা পুৰা ভালকৈ মনত আছিল সেইকাৰণে এই যুগতো তুলসী দাস হৈ গোটেই ভাৰততে ৰামায়ণ কথা প্ৰচাৰ কৰিবলৈ ধৰিছিল এবাৰ তুলসী দাসৰ লগত এটা ঘটনা ঘটিছিল তুলসী দাসে শৌচ কৰিবলৈ সদায় পিছফালে ঘাঁহনিৰ ফালে গৈছিল আৰু তুলসী দাসে সদায় শৌচ কৰিবলৈ যাওঁতে বাচি থকা পানীখিনি এজোপা গছত ঢালি দিছিল এয়া সদায় কৰিছিল এনেকৈয়ে এদিন সেই গছজোপাৰ পৰা এটা ভূত পেতাত্মা ওলাল আৰু পেতাত্মাটোৱে তুলসী দাসক ক'লে আপুনি মোক সদায় পানী ঢালে আৰু মই পানী খাওঁ আপুনি পানী দিয়াৰ কাৰণে মই বহুত ধন্য হ'লোঁ সেইকাৰণে আপুনি কি লাগে মোক কওক আপুনি যি বিচাৰে মই তাকে দিম তেতিয়া তুলসী দাসে ক'লে মোক একো নালাগে আপুনি মোক ভগৱান ৰামক লগ কৰি দিয়ক তেতিয়া ভূত আত্মাটোৱে ক'লে যদি মই ভগৱান ৰামক লগ কৰিব পাৰিলোঁহেতেন মই আজি ভূত হৈ ঘূৰি নুফুৰিলোঁ হ'লে কিন্তু এটা ৰাস্তা আছে এটা উপায় আছে মই আপোনাক ৰামক লগ কৰাই দিব পাৰোঁ তেতিয়া তুলসী দাসে সুধিলে কি উপায় তুলসী দাসে সদায় মানুহৰ মাজত বহি ৰাম কথা শুনাইছিল এয়া সদায় নিতৌ নিয়ম আছিল ভূত আত্মাটোৱে ক'লে আপুনি যে সদায় ৰাম কথা শুনাই থাকে তাৰ ভিতৰত এজন ব্যক্তি সদায় ফটা পুৰণা কাপোৰ পিন্ধি কম্বলে ঢাকি বহি থাকে আপোনাৰ কথা শুনি থাকে সেয়াই হনুমান হয় আপুনি তেওঁৰ চৰণ ধৰি লওক তেতিয়া আপুনি ৰামক লগ ধৰিব পাৰিব এই কথা তুলসী দাসে শুনি সেয়াই কৰিলে এদিন সেনেকৈয়ে কথা গাই আছে পিছদিনাখনি সেনেকেই ৰামৰ কথা শুনাই আছিল তেওঁ দেখিলে যে এজন ফটা কাপোৰ পুৰণা কাপোৰ পিন্ধি লাষ্টত এজন ব্যক্তি বহি আছে সকলো মানুহ গুচি যাবলৈ ধৰিছিল কথা শেষ হোৱাৰ পিছত তেতিয়া তুলসী দাসে সেই ব্যক্তিজনৰ ওচৰলৈ গৈ ভৰিকেইখন ধৰি ল'লে আৰু কাকতি মিনতি কৰিবলৈ ধৰিলে যে আপুনিয়ে হনুমান হয় আপুনি মোক ৰামক লগ ধৰাই দিয়ক তেতিয়া সেই ব্যক্তিজনে ক'লে মই কেনেকৈ ৰাম হ'ব পাৰোঁ মইতো আপোনাৰ ভজন কীৰ্তন শুনিবলৈহে সদায় আহোঁ মই হনুমান হ'ব নোৱাৰোঁ কিন্তু এয়া তুলসী দাসে মানি নল'লে জিত কৰিলে যে আপুনি হয় মোক আপুনি ৰামক লগ কৰাবই লাগিব তেতিয়া হনুমানে ৰখিব নোৱাৰিলে হনুমানে ডাঙৰ ৰূপ ধাৰণ কৰি তেওঁৰ আগত প্ৰকট হ'ল তুলসী দাসৰ এটা নিয়ম আছিল নদীৰ কাষলৈ যিমান ভক্ত আহিছিল তেওঁলোকক সদায় চন্দনৰ তিলক লগাইছিল এয়া সদায় নিয়ম কৰিছিল হনুমানে ক'লে আপুনি সদায় যেতিয়া তিলক লগাই ভগৱান ৰাম সদায় আপোনাৰ তিলক লগাবলৈ আহে কাইলৈও আহিব আপুনি কাইলৈ তিলক লগাব তেতিয়া ৰামক লগ পাব তাৰপিছত তুলসী দাসে তিলক লগাবলৈ ধৰিলে তিলক মানে হৈছে ফুট চন্দনৰ ফুট তিলক লগাওঁতে লগাওঁতে ভগৱান ৰাম আহিল তেতিয়া ৰামক দেখাৰ লগে লগে হনুমানে ইংগিতেৰে তুলসী দাসক দেখাই দিলে আৰু তুলসী দাসে গম পোৱাৰ লগে লগে ৰামৰ ভৰি দুখন ধৰি ল'লে আৰু যেনেকৈ কাকতি মিনতি হনুমানক কৰিছিল তেনেকৈ ৰামৰ ভৰিকেইখন ভৰি কাকতি মিনতি কৰিবলৈ ধৰিলে তাৰপিছত ৰামৰ সুন্দৰ ৰূপ তুলসী দাসৰ আগত প্ৰকট হ'বলগীয়া হ'ল আৰু তুলসী দাসে ৰামক লগ পালে সেই জেগাডোখৰ নাম হৈছে চিত্ৰকোট গতিকে এয়াই আছিল মোৰ আজি তুলসী দাসৰ বিষয়ে ক'বলগীয়া কথাখিনি মোৰ কাহিনীটো কেনেকুৱা লাগিলে আপোনালোকে কমেণ্ট কৰি জনাব যদি ভাল লাগে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু ফেচবুকত চাই আছে যদি ফ'ল' কৰি দিব আজিলৈ আহিছোঁ নমস্কাৰ